নমস্কাৰ আপোনাক সকলোকে পুনৰবাৰ আন্তৰিক স্বাগতম জনাইছোঁ আমাৰ একজাম বেট এছামিছ ইউটিউব চেনেললৈ আছাম ডিৰেক্ট ৰিক্ৰুইটমেণ্ট একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি টু গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰৰ বাবে যিসকল পৰীক্ষাৰ্থীয়ে আবেদন কৰিছে সেইসকল পৰীক্ষাৰ্থীৰ বাবে আজিৰ এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ আজিৰ ভিডিঅ'টোত মই কেইটামান মষ্ট ইম্পৰ্টেণ্ট যিকে ল লৈ আহিছোঁ আপোনালোকৰ বাবে আৰু আজিৰ প্ৰথম প্ৰশ্নটো হ'ল দ্য ত্ৰিটি অফ য়ান ডাবু ৱাজ চাইন ইন দ্য ইয়াৰ ইয়ান ডাবু খণ্ডি স্বাক্ষৰিত হোৱা চনটো আছিল ইয়াত অপশ্যন এ আছে এইটিন জিৰ' টু এইট্টিন টুৱেণ্টি ছিক্স এইট্টিন থাৰ্টি এইট্টিন থাৰ্টি টু চাৰিটা কুৱেশ্যন দিয়া আছে ইয়াৰে তিনিটা ভুল আৰু এটা ক্ষুদ উত্তৰ ইয়াৰে ক্ষুদটো কোনটো হ'ব ইয়াত ক্ষুদটোটো হ'ব ওঠৰশ ছাব্বিছ অৰ্থাৎ বি নম্বৰ অপশ্যনটো হ'ব ক্ষুদ উত্তৰ ওঠৰশ ছাব্বিছ চনৰ চৌব্বিছ ফেব্ৰুৱাৰী তাৰিখে ইয়ানডাব হণ্ডি হণ্ডি স্বাক্ষৰিত হৈছিলে দুই নম্বৰ আছে হ' ইজ দ্য ফাৰ্ষ্ট আছামিজ হো ইজ দ্য ফাৰ্ষ্ট আছামিজ ৰিচিভ জ্ঞানপীঠ এৱাৰ্ড জ্ঞানপীঠ পুৰস্কাৰ পোৱা প্ৰথম অসমীয়াজন কোন আছিল জ্ঞানপীঠ বঁটা পোৱা প্ৰথম অসমীয়াজন কোন আছিলে ইয়াৰে অপশ্যন প্ৰথমটো হ'ল ইন্দিৰা গোস্বামী বি হ'ল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য চি হ'ল ডক্টৰ ভূপেন হাজৰিকা আৰু ইয়াত ডি হ'ল হেমাচন্দ্ৰ বৰুৱা খুদটোৰ হ'ব ইয়াত বি নম্বৰ অৰ্থাৎ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য পিছৰ প্ৰশ্নত আছে ইয়াত দিয়া হৈ আছে দ্য বুক দ্য দ্য ফাৰ্ষ্ট বুক টু উইন সাহিত্য একাডেমী এৱাৰ্ড ইজ সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথম গ্ৰন্থখন ইয়াত প্ৰথম অপশ্যনটো হ'ল অলকানন্দা বি হ'ল পিতা পুত্ৰ চি হ'ল বৰ্ণফুল আৰু ডি অপশ্যন ডি আছে ইয়াৰ এটাও নহয় সুদটোতো হ'ব বৰ্ণফুল বনফুল হৈছে কবি কবি আৰু সু সাহিত্যিক যতীন্দ্ৰনাথ দুৱাৰ চতুৰ্থখন কবিতাপুথি মহাত্মা গান্ধী ফাৰ্ষ্ট ভিজিটেড আছাম ইন দ্য ইয়াৰ ইয়াতে কি কোৱা হৈছে মহাত্মা গান্ধী ফাৰ্ষ্ট ভিজিটেড আছাম ইন দ্য ইয়াৰ কিমান চনত পোনপ্ৰথমে মহাত্মা গান্ধী অসমলৈ আহিছিল অপশ্যন এ নাইনটিন এইটিন নাইনটিন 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 টুৱেণ্টি নাইনটিন শুদ্ধটোৰ হ'ব সোতটোতো হ'ব নাইনটিন টুৱেণ্টি ওৱান পোনপ্ৰথমবাৰৰ বাবে মহাত্মা গান্ধীয়ে ঊনৈছশ একৈছ চনৰ আগষ্ট মাহত অসমলৈ আহিছিল ইয়াৰ পিছত আৰু কেইবাবাৰো আহিছিলে পিছত আহিছিলে ঊনৈছশ ছাব্বিছ চনৰ ডিচেম্বৰ মাহত ইয়াৰ পিছত আহিছিলে ঊনৈছশ চৌত্ৰিছ চনত আৰু ইয়াৰ পাছত আহিছিলে ঊনৈছশ ছয়চল্লিছ চনত অসমত মহাত্মা গান্ধী চাৰিবাৰি চাৰিবাৰকৈ আহিছিলে প্ৰথমবাৰ আহিছিলে ঊনৈছশ একৈছ চনৰ আগষ্ট মাহত আৰু ইয়াৰ পাছৰ পাছতো এবাৰ আহিছোঁ হো ৱাজ দ্য ফাৰ্ষ্ট আহোম কিং প্ৰথম আহোম ৰজা কোন আছিলে ইয়াত অপশ্যন এ আছে প্ৰতাপ সিংহ বি হ'ল চুকাফা চি হ'ল চুহুংমুং আৰু ডি হ'ল ইয়াত ৰুদ্ৰসিং ৰুদ্ৰসিংহ ইয়াৰে অপশ্যন বি টো হ'ব সুদোত্তৰ অৰ্থাৎ চুকাফা আৰু দুই ডিচেম্বৰ তাৰিখটো সমগ্ৰ অসমবাসীয়ে ঊনৈছশ সাতাশী চনৰ পৰা অসম দিৱস বা চুকাফা দিৱস হিচাপে পালন কৰে ইয়াৰ পিছৰ প্ৰশ্নটো আগবাঢ়িছোঁ দ্য ফাৰ্ষ্ট বেটেল অফ পানীপথ ৱাজ ফাউট ইন দ্য ইয়াৰ পানীপথৰ প্ৰথম যুদ্ধ সংঘটিত হৈছিল ফিফটিন ফিফটি ফিফটিন টুৱেণ্টি ছিক্স এইটিন চেভেণ্টি আৰু নাইনটিন নাইণ্টি ফাইভ ইয়াৰ সুদটোতো হ'ব পানীপথৰ প্ৰথম যুদ্ধ হৈছিল পোন্ধৰশ ছাব্বিছ চনত ইয়াত ভি নম্বৰটো হ'ব শুদ্ধ ইয়াৰ পিছত পিছৰ যিটো পানীপথৰ তিনিটাকৈ যুদ্ধ হৈছিলে পানীপথত দ্বিতীয় যুদ্ধ হৈছিলে পোন্ধৰশ দ্বিতীয় যুদ্ধ হৈছিলে ফিফটিন ফিফটি ছিক্স আৰু তৃতীয় যুদ্ধ হৈছিলে কিমান চনত ছেভেনটিন ছিক্সটি ওৱানত ইয়াৰ পাছৰ পাছতলৈ আগবাঢ়িছোঁ মাধৱদেৱ ৱাজ বৰ্ণ ইন মাধৱদেৱৰ জন্ম ক'ত হৈছিলে ইয়াত অপশ্যন এ আছে নগাঁও বি হ'ল তেজপুৰ চি হ'ল লেটেকু পুখুৰী আৰু ডি হ'ল শিৱসাগৰ আমি সকলে জানো যে মাধবদেবর জন্ম হয়েছিল লেটেকি পুখুরী নামের ঠায় লংগেস্ট ডে অব দ্য ইয়ার ইন ইন্ডিয়া ভাৰতত বছৰটোত আটাইতকৈ দীঘল কোন দিন ইয়াত আছে অপশন এ জুন বি হল বাইশ সি হল তেইশ জুন আৰু ডি হল পাঁচ মার্চ ইয়ার বছর ভারত আটাইতক ডাঙৰ কোন দিন হয় ইয়াত একুশ জুন একুশ জুন তারিখে আটাইতকৈ দিনটো দীঘল হয় আৰু ইয়াৰ পিছত আপোনালোকলৈ বুলি এটা প্ৰশ্ন আগবঢ়াইছোঁ আৰু সেই প্ৰশ্নৰ উত্তৰ আপোনালোকে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু সেই প্ৰশ্নটো হ'ল ইয়াত স্বচ্ছ ভাৰত অভিযান ষ্টাৰ্টেড ফ্ৰম হেয়াৰ স্বচ্ছ ভাৰত অভিযান ক'ৰ পৰা আৰম্ভ হৈছিলে অপশ্যন এ আছে ৰাজঘাট বি হ'ল গুজৰাট চি হ'ল থানে আৰু ডি হ'ল বেংগালুৰু সেই প্ৰশ্নৰ উত্তৰ আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আজিলৈ মানে পৰৱৰ্তী ভিডিঅ'ত মই পুনৰ লগ পাম ধন্যবাদ